গোলকগঞ্জ থানাৰ সন্মুখত ৰাইজৰ ভিৰ চোৰক চাবলৈ ৰাইজৰ ভিৰ সকলোৱে আহিছে এবাৰ চোৰক চাবলৈ কাৰণ বিগত কিছুদিন ধৰি গোলকগঞ্জত হৈ আছিল চুৰিকাণ্ড আজি চিলনী চোৰে এগৰাকী মহিলাৰ ডিঙিৰ পৰা চেইন টানি ছিঙি AS17K7820 নম্বৰৰ পালচাৰ বাইক চলাই তীব্ৰ বেগত পলায়ন কৰে উপস্থিত ৰাইজে চিঞৰবাখৰ কৰাত একাংশ যুৱকে পিছে পিছে খেদি যায় লগতে খেদি যায় গোলকগঞ্জ থানাৰ যান-বাহন শাখাৰ কনষ্টেবল উত্তম বৰ্মনে গাইগোৱাৰ হৰি মন্দিৰৰ কাষত একাংশ যুৱকে ৰাস্তা বন্ধ কৰি দিয়াত চোৰে দুৰ্ঘটনা সংঘটিত কৰিয়েই চোৰ দুটাই পলায়ন কৰে কিন্তু ৰাইজে খেদি খেদি এটা চোৰক ধৰে যদিও আন এটা চোৰে পলায়ন কৰিবলৈ সক্ষম হয় ধৃত চোৰটোৰ ৰুৱাৰকুটি গাঁৱৰ মিজানুৰ চৰকাৰ আগমনিৰ পৰা বিজু ৰয়ৰ ৰিপৰ্ট অৰুণোদয় আছাম এই জায়গায় লোকালি চৌড়াইলে বলো না হয় তুই তো জানিস তো বুলুম করে ধরা পড়ছে জানি এই এত রক্ত মরে গেছে দৌড়েলু বাইক ফেলে দিয়ে তোমরা সিঙ্গেল দিছ আগ পাকে গান ধরি ময় রা তোমাদের এই রেডি আসিয়ে ঢালাই চং লাগে নাই এটা এসি তারপরে অ্যাক্সিডেন্ট আছে তো আজি সন্ধিয়া যেতিয়া মা আহি আছিল এঠাইৰ পৰা তেতিয়া মোৰ মাৰ ডিঙিৰ পৰা চেন লৈ দুজন চোৰে পলাইছে তাৰ পৰা পলাৱাৰ পিছত ইহঁতে গাইখন যিখিনি হৰি মন্দিৰ আছে তাতে যাই চোৰ দুজনে এক্সিডেন্ট কৰিছে যেহেতু ইহঁতে বাইক দি চেন স্নেচিঙত আছিল খেদি গৈছিল এই আমাৰ গোলকগঞ্জৰ ধানাত কৰ্তব্যৰত বৰ্মন ছাৰে খেদি গৈছিল তাৰপিছত যে ধৰা পালে প্ৰথমতে বাইকখিনি ধৰা পাইছে তাৰপিছত চোৰখিনি পলাওতে তাৰে মানুহ আৰু বৰ্মন ছাৰে যাই ধৰিছে আমি বিয়ে বাড়ি থেকে আসতেছিলাম রাস্তায় হঠাৎ আমার গলার থেকে চেন ছিনতাই হয়ে যায় আমি তো গায়ের মধ্যে এমন জোরে একটা থাবা মারছে আমি তো টের পাইনি কি হলো ঘুরে দেখি আমার চেন নাই এদিক দিয়ে টোটোওয়ালা একটা দেখছে উনি সমানে চিল্লাইতেছিল পরে আমিও দেখি ঘুরে পুরা স্পিডে চলছে আমিও জোরে চিল্লাইছি চিল্লানোর পরে কিছুক্ষণ পরে দেখি ধরা পড়ছে কোট কিয় কেনেকৈ দুৰ্নীতি ওয়াইফ জনিয়ে কৈছে বোলে এওঁ মোৰ হাজবেণ্ড আপুনি কোন হে ক'বলে এওঁ অবৈধ বুলি অনিয়ম ভ্ৰষ্টাচাৰ একো নায়কতাবাদ এতিয়াৰ পৰা আৰু নহ'ব আমি দিম সত্য বাতৰি নিজকে সংস্থাপিত কৰাৰ বাবে শুদ্ধ ৰূপত নিৰ্ভীক নিৰপেক্ষতাৰে আমি সাজু অসমৰ উন্নয়নমূলক যাত্ৰাই আজি এক নতুন দিগন্ত ভৰি দিছে অসমৰ ৰাইজৰ পৰা আমি সদায় আশীৰ্বাদ বিচাৰো আমি এনেকৈ যাতে আমাৰ জননী জন্মভূমিক সেৱা কৰি যাব বিচাৰো অৰুণোদয় অসম নিৰ্ভীক নিৰপেক্ষ ৰাইজৰ বাবে ৰাইজৰ পক্ষত অৰুণোদয় অসম